এবার নিমখ কেরিংৰ নামত বৃহৎ কৰ ফাকিৰ অভিযোগ অভাৰলোডিংৰে হৰবৰা হৈ আছে ট্ৰাকে ট্ৰাকে নিমখ তেজপুৰৰ ডেকাৰগাঁও ৰেল ষ্টেচনত নিমখৰ সিন্ডিকেট বহুৱাৰ অভিযোগ অনা অসমীয়া ব্যৱহাৰৰ বিৰুদ্ধে গুজৰাটৰ পৰা ৰেলেৰে অনা বৃহৎ পৰিমাণৰ নিমখ ৰাজ্যৰ আন প্ৰান্তলৈ হৰবৰা কৰা হয় যদিও এই ক্ষেত্ৰত যান বাহন আইন উলংঘা কৰি পৰিবহণ কৰ ফাঁকি দিয়াৰ গুৰুতৰ অভিযোগ উত্থাপিত হৈছে উল্লেখযোগ্য যে তেজপুৰৰ ৰন্ধীৰ চৌধুৰীৰ মালিকনাধীন পি এম এণ্টাৰপ্ৰাইজৰ নামত সোমবাৰে ডেকাৰগাঁৱলৈ আহে ২৫ ডবা নিমখ এই ডবাত প্রায় ছশ কুইণ্টল হিচাপত পঁচিশটা ডবাত আহিছে প্রায় পোন্ধৰ হাজাৰ কুইণ্টল অর্থাৎ ডেৰ লাখ কেজি নিমখ এই ডেৰ লাখ কেজি নিমখ পঠিওৱা হয় নগাঁও মৰিগাঁও হোজাই লংকা ৰূপহী আদি স্থানলৈ ডেৰ লাখ কেজিৰ অধিকাংশ নিমখেই আৰক্ষীৰ চকুৰ সন্মুখেৰে নিৰ্বিঘ্নে ৰাওনা হয় গন্তব্য স্থান অভিমুখে সোম মঙল দুয়োটা দিনৰ পিছত বুধবাৰৰ দিনটোত নিবলৈ আহে সামান্যতমহে নিমখ ইয়াৰ পিছতো নিৰ্বিকাৰ আৰক্ষী কিম্বা যান বাহন আৰক্ষী নিৰ্বিকাৰ পৰিবহণ বিভাগত হুজাই নিমখ পঁচিশ টন এতিয়া ইমানো পঁচিশ টনে উঠিব হ্যাঁ ওয়াইট করলে কব পারিব বারো চাকা যেটা ক্ষমতা হ্যাঁ বারো চাকা হ্যাঁ গভর্নমেন্ট কিছু একইশ টন কা পাসিং দিয়া হ্যাঁ তো ও চারশো চালিশ লেতা কিছু কা পঁচিশ টন কা পাসিং হ্যাঁ तो वो 500 लेता है किसी का 10 टन का 11 टन का पासिंग है छोटा गाड़ी का तो वो उसी 220 बोरा 200 लेता है ओवरलोड तो सर अभी कात कोई गाड़ी जैसे अब डब्बा हमको रिलीज करना है तब हम गाड़ी में माल उठा लिए फिर तो हम अपना उतना एक्स्ट्रा माल जो है निकाल लेते हैं अभी डब्बा नहीं खाली करेंगे तो रेलवे डैमेज लगाता है वो डैमेज बचाने के लिए हम ये गाड़ी में माल खाली कर लेते हैं